একান্ত ভক্তসকলৰ সকলৰ চৰণত মই সেৱা জনাইছোঁ। আজি এই অনুষ্ঠানটো উপভোগ কৰিবলৈ অহা সমূহ ভক্তবান ৰাইজক মই মোৰ আন্তৰিক শ্ৰদ্ধা সেৱা জনাইছোঁ। লগতে আজি এই অনুষ্ঠান উদ্বোধক হিচাপে আহি আমাৰ এই অনুষ্ঠানটো উদ্বোধন কৰা বজালী জিলা উপায়ুক্ত শ্ৰীযুতা কাবেৰী পি শৰ্মা দেৱীলৈ মই মোৰ আন্তৰিক শ্ৰদ্ধা সেৱা জনাইছোঁ। লগতে বজালী প্ৰগতি পুলিচ আয়ুক্ত ধৰ্মেন্দ্ৰ দাস ডাঙৰীয়া দেৱ তেখেতক মই সেৱা কৰাই আহি পালি আন্তৰিক শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ। ইমানখিনি আগম নালাগে মাৰি নহয়